এয়া পাছবেলা হ'ল আৰু এইয়া পিঠা কেইটামান পুৰিব লৈছোঁ এতিয়া বোলে আলহী আহিব ঘপককৈ ফোনটো কৰিলে সেই গতিকে আৰু এতিয়া বোলো এই পটককৈ পিঠা কেইটামান পুৰি লওঁ এয়া তেল পিঠা গুঁদি দি পুৰিব লৈছোঁ এতিয়া পুৰি লওঁ তাৰপিছত আকৌ কোনালৈ আহিলে এতিয়া খাম বাৰু নাপাওঁ হা এতিয়া এইফালে তিল দুটামানো দিলোঁ পিঠাকেইটা অকণমান আগতে সানি থৈছিলোঁ বাৰু পানী মানে বহুতখিনি দি সানি থৈছিলোঁ এয়া টান হৈ গ'ল আৰু এতিয়া বোলে তিল দুটামান দি দিওঁ ওপৰতে ধুনীয়া লাগিব আৰু দেখিবলৈ ভাল লাগে আচলতে এইফালে কেৰাহীত তেল দিলোঁ এতিয়া পুৰি লওঁ পাইগলি আন্ধা মুন্ধা এজন আলহী হয় নেকি এইফালে পিঠা পুৰি এটালোঁ আলহীও পালেহি বাৰু আৰু বোলো জলপান দুটামানকৈ বনাম সেই গতিকে বৰা চাউল দুটামান ধুই ল'লোঁ আৰু এইফালে প্ৰেছাৰ কুকাৰটোতে পাতি দিম আৰু এতিয়া আৰু বৰা জলপানৰ লগত খাবৰ কাৰণে এইফালে আলুকৈ কাটি ল'লোঁ দেই আলু সৰহকৈ কাটি লৈছোঁ মানুহো কেইবাটাও নহয় আৰু আলহীখিনি কাটিলোঁ কাটি মেলি এইফালে কেৰাহীটো তেল দি ল'লোঁ তেল দি এতিয়া এয়া আলুখিনি দি দিলোঁ আৰু এয়া আলু ভাজিয়ে বোলো জলপান দলটোৱে খুৱাই পঠিয়াই আৰু এইফালে আলু একে আলহীকে জলপান বাঢ়ি দিলোঁ এয়া কম কম বোলে দুটামান খাওঁ হয় এটা ভাগিন আৰু এটা লগৰ হয় আৰু মা মাছ লাগেগৈ তাত মানে এয়া মাক থ'বৰ কাৰণে আহিলে আৰু ঘৰত আমাৰ ঘৰত সোমাই গ'ল আমাৰ বেটাও গৈছিলে যিহেতু আজি গতিকে আৰু ইয়াত থৈ গ'ল ইয়াত আৰু এইফালে যাবলৈ ওলালে আৰু এতিয়া যাব দিহিয়া গাঁও মায়ে বেটাই আছিলেগৈ শিলপুটাত ভণ্টিঘৰত আজিহে থ'বলৈ আহিলে আৰু ভাগিন থৈ পটককৈ আৰু